ভিডিওটো মই আপোনালোকক কৈ দিম যে মানে আপোনালোকে ইনষ্টাগ্ৰামত মানে কেনেকৈ মনিটাইজেশ্যন কৰে, মনিটাইজেশ্যন কৰিলে মানে পইচা আহিব পিছত, গতিকেলৈ মানে কেনেকৈ আপোনালোকে মনিটাইজেশ্যন কৰিব আজি ভিডিঅ'ত মই আপোনালোকক কৈ দিম। তেতিয়াহ'লে ব্লগচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। স্বাগতম জনাইছোঁ মোৰ গণেশ মিশ্ৰ ইউটিউব চেনেলৰ সকলোকে। আজি আপোনালোকৰ কাৰণে মজা এটা ভিডিঅ' ওলাই আছে, এই মজা ভিডিঅ'টো সকলোকে মজালৈকে চাই দিব। ইনষ্টাগ্ৰামৰ মনিটাইজেশ্যন কৰিবৰ কাৰণে আপুনি এইটো পাৰ্চনেল ডেস্কটপটোত টিপি দিব লাগিব। তাৰপিছত তাত অলপ তলত গ'লে মানে আপোনালোকে পাব ব্ৰেণ্ডেড কণ্টেণ্ট, এইটো আপোনালোকে দিছে নহয় ব্ৰেণ্ডেড কণ্টেণ্ট। এই ব্ৰেণ্ডেড কণ্টেণ্টটো আপুনি টিপি দিব লাগিব। আৱাজটো গাইজ ভালকৈ বলা নাই, বেয়া পাব। এইটো ব্ৰেণ্ডেড কণ্টেণ্টটো টিপি দিব লাগিব। আৰু তাৰপিছত ইয়াত মোৰটো ইনেবল বুলি দেখাইছে, মোৰ মনিটাইজেশ্যন অন হোৱাৰ কাৰণে ইনেবল ডেপ বুলি দেখাইছে। গতিকেলৈ আপোনালোকে লোকৰটো কি কৰিব, আপুনি তাৰপিছত কেৰেক্টাৰ অপশ্যনটো টিপি দিব লাগিব। কেৰেক্টাৰ অপশ্যনটো টিপি দিয়াৰ লগে লগে আপোনাৰ মানে এনেকৈ কিবা খুলিব পেজটো, মানে তাৰপিছত মনিটাইজেশ্যন ষ্টেটাছটো টিপি দিব। এইটো দেখিছে নহয় আপোনালোকে মনিটাইজেশ্যন ষ্টেটাছ, এই মনিটাইজেশ্যন ষ্টেটাছটো আপুনি টিপি দিব লাগিব। আৰু মনিটাইজেশ্যন ষ্টেটাছটো টিপি দিয়াৰ লগে লগে যদিহে আপোনাৰ মনিটাইজেশ্যনটো ইনেবল হ'ব, মানে ইনেবল হ'বলৈ মানে এনেকুৱা আপোনাৰ মনিটাইজেশ্যন মানে ইনেবল বুলি দেখাব। আৰু তাৰপাছত আপুনি এইটো বেক কৰিবা। বেক কৰাৰ লগে লগে আপুনি কি কৰিব লাগিব, মানে অপশ্যন এটা আছিলে মানে কি অপশ্যন, ব্ৰেণ্ডেড কণ্টেণ্ট, মানে ব্ৰেণ্ডেড কণ্টেণ্টটো টিপি দিবা। আৰু ব্ৰেণ্ডেড কণ্টেণ্টটো টিপি দিয়াৰ লগে লগে আপুনি মানে ইয়াত ছেট আপ ব্ৰেণ্ডেড কণ্টেণ্ট টুলছ এইটো মানে টিপি দিবা। এইটো টিপি দিয়াৰ লগে লগে আপোনাৰ মানে কি ওলাব, এনেকৈ ওলাব। তাৰপিছত অলপ তলত গ'লে মানে আপুনি পাব মানে মনিটাইজেশ্যন কৰা অপশ্যন এটা পাব। তাত গৈ পিনে আপুনি মনিটাইজেশ্যনটো ইনেবল কৰিব পাৰে। আৰু ইনেবল হোৱাৰ লগে লগে আপোনাৰ মানে মই কৈছিলোঁ মানে তলত দিব, তলত আহিবা। তাৰপিছত এনেকৈ দেখাব মানে আপোনাৰ ইউ কেন নাও ইউজ ব্ৰেণ্ডেড কণ্টেণ্ট টুলছ, মানে মনিটাইজেশ্যনটো মানে হৈ গ'ল, মানে আপোনাৰ চিন্তা কৰিব নালাগে। তাৰপিছত আপুনি পইচা গঠিব পাৰে। আৰু আপোনালোকে যদি বুজি পালে তেন্তে বুজি পালোঁ বুলি কমেণ্ট কৰিবা, তাৰপিছত যদি বুজি নাপালে তেন্তে আপোনালোকে কমেণ্ট বক্সত জনাবা, আৰু মই নেক্সট ভিডিঅ'ত ধুনীয়াকৈ বুজাবলৈ চেষ্টা কৰিম। আজিৰ ভিডিঅ'ত ইমানতে আছিলে, যদি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে সৰু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব। বাই বাই।